নমস্কাৰ বন্ধু বান্ধৱীসকল আজি সোমবাৰৰ দিনটো সকলোকে শুভেচ্ছা জনালোঁ লগতে প্ৰত্যেক সোমবাৰে আমাৰ দোকানৰ মুখৰ ল'ৰা ছোৱালীকেইটাৰ লগত মিলি কিবা এটা আমি বনাই খাই থাকোঁ নিৰামিষ সেইকাৰণে আজিও সেই দিনটোতে কিবা এটা বনাই খাম বুলি ভাবিলোঁ আজিকালি সৰু সৰু ল'ৰা ছোৱালীবিলাক চবেই মেগী ভাল পোৱা হ'ল তোমালোকেও মেগী ভাল পোৱা হ'লা সেইকাৰণে মোৰ ঘৰৰ মুখৰ ল'ৰা ছোৱালীকেইটাও আহিল বাইদেউ এজনীও আহিছিলে দোকান কৰিবলৈ আৰু ভণ্টি এজনীও আহিছিলে টিউশ্যনলৈ তাইও চকলেট কিনিবলৈ আহিছিলে আৰু আজি মই সোমবাৰৰ দিনটোত আপোনালোকক কি বনাই খুৱাম তাকে দেখুৱালোঁ সেইকাৰণে এইটো আজি মই ল'লোঁ কোমল চাউলটো ধুনীয়াকৈ কোমলাই থৈ দিছিলোঁ আজি সোমবাৰ বোলো সকলোৱে মিলি খাম আৰু ভালকৈ বনালেহে আজিকালি জলপান খাব নহ'লে ল'ৰা ছোৱালীয়ে চাওঁ ফাষ্টফুডৰ প্ৰতিহে আগ্ৰহী হ'ল বাৰ্গাৰৰ প্ৰতি সেইকাৰণে ধুনীয়াকৈ সুন্দৰকৈ বনাই খোৱালে খাব এয়া মই বুন্দিয়াও লগত লৈ লৈছোঁ এয়া আপোনাৰ বাটাৰ লৈ লৈছোঁ অকণমান তাৰপিছত এইটো ধুনীয়া লোকেল গুড় লৈ লৈছোঁ তাৰপিছত এইকণ ধুনীয়া এৱা গাখীৰ লৈ লৈছোঁ তাৰপিছত এইকণ দৈ লৈ লৈছোঁ আৰু এওঁলোকক ধুনীয়াকৈ বনাই তাকে খুৱাম তাকে আজি চাই থাকক আৰু কোমল চাউলটো ধুনীয়াকৈ তিয়াই থৈছিলোঁ এতিয়া ধুনীয়াকৈ কোমলি এটা হৈও গৈছে ধুনীয়া এটা হৈ গৈছে ল'ৰা ছোৱালীয়ে যদি এবিধ জলপানৰ প্ৰতি আসক্ত হয় তেনেহ'লে শক্তিশালীও হ'ব আৰু সতেজ ধুনীয়াও হ'ব সেইকাৰণে আজি মই উপকৰণটো বনাই আপোনালোক অকণ তাকে বনাই আজি তাকে খাম আমি তাকে দেখুৱালোঁ আজি সোমবাৰৰ দিনটোত এনেকৈ ধুনীয়াকৈ বনাই দিব সকলোৱে খাবলৈ মন কৰিব ধুনীয়াকৈ মই এতিয়া দি ল'লোঁ ভাতটো ধুনীয়াকৈ ধুই ল'বা দেই তোমালোকে এতিয়া নচুবা হা দি লোৱাৰ পিছত আমি খাম তুমি জলপান খোৱা ন তোমালোকে খোৱা নাই জলপান খোৱা ন সদায় জলপান খাবা তাকে ল'ৰা ছোৱালীকেইটা আহিল ধুনীয়াকৈ মই এতিয়া বনাই পেলাই দিব আজিকালি চব ল'ৰা ছোৱালীয়ে মেগীয়ে হয়নে নহয় আৰু চাওঁ ফাষ্টফুডৰ দোকানত চাব তেল কেইদিনৰ দি পুৰা ল'ৰা ছোৱালীয়ে অনুভৱ নকৰে অকণ এনেকৈ এৱা গাখীৰো দি দিম কাৰণ ল'ৰা ছোৱালীয়ে খাবলৈ যে বহুত মন কৰিব এনেকৈ যদি আপোনালোকে বনাই দিয়ে এনেকৈ এৱা গাখীৰ অকণ দিম মই কেনেকৈ উপকৰণটো বনাওঁ তাকে আপোনালোকক দেখুৱাই যাম খাই পেলাই সুন্দৰ হ'ব লাগিব অকণমান দিছোঁ তোমাক অকণমান তুমি গাখীৰ ভাল নোপোৱা হয়নে তাৰপিছত আপোনাৰ অকণ এইটো মিঠা দৈ আছিলে মই দি যাম এনেকৈ বনাই দিবচোন তেতিয়া অকণমান দিছোঁ ধুনীয়াকৈ ফাষ্টফুডৰ প্ৰতি যে আসক্ত নহ'ব এনেকৈ খাব ধুনীয়াকৈ দৈ অকণো দি দিব এইটো ষ্টাইলত কোমল চাউলে দৈয়ে আজি ভকতসকলে খায় এবিধ কিন্তু আজি আমি সোমবাৰৰ দিনটো প্ৰথম বলবমৰ দিনটো আমি আজি এনেকৈ ধুনীয়াকৈ খাই পেলাই আজি আপোনালোকক তাকে দেখুৱাম ধুনীয়া অকণ বাটাৰ দি হ'ব থৈ দিয়া তোমাক নিদিওঁ ইয়াকৈ এই বাটাৰ এইবিলাক ঘিউ মৌ খাবহে লাগে ধুনীয়া স্বাস্থ্য হ'ব খাবলৈ আকৌ মন নকৰা এইটো আপোনাৰ লোকেল গুড় হয় লোকেল গুড়টো বহুত সোৱাদৰ হয় এইটো লেটেকীয়া গুড়টো আনিব আপোনালোকে ল'ৰা ছোৱালীয়ে চকলেটৰ দৰিয়া ভাল পাব সেইকাৰণে আমাৰ এবিধ ব্যঞ্জন তৈয়াৰ হৈ গৈছে লগত এইকেইটা বুন্দিয়া দেখি ভাল হ'ব লাগিব হয়নে তেতিয়াহে ল'ৰা ছোৱালীয়ে খাব ধুনীয়া এনেকৈ এইটো আজি এটা ধুনীয়া জলপান কোনো পেটৰ অপকাৰ নকৰে কোনো গেছ নকৰে আজিকালি ডাঙৰ মানুহৰ গেছ হ'ল সৰু ল'ৰা ছোৱালীৰো গেছ হ'ল সেইকাৰণে তেলত বনোৱা ফাষ্টফুডৰ বস্তুটোৰ প্ৰতি তোমালোকো আসক্ত নহ'বা দেই মাইনা এনেকৈ ধুনীয়াকৈ বনাই দিলোঁ দেখাত ধুনীয়া লাগি গৈছে তাৰপিছত আমি ধুনীয়াকৈ পৰিৱেশন কৰিব লাগিব তাকে আজি আপোনালোকক দেখুৱাই যাম হাতকেইটা ধুনীয়াকৈ ধুই ল'ব লাগিব ধুনীয়াকৈ তোমাৰ টিউশ্যন দেৰি হৈছে নেকি মাইনা তুমিও হাতটো ধুই লোৱা হাত ধুবা সদায় কিবা খাওঁতে যে কৰোণাৰ দিনতো শিকাইছিলে যে হাত ধুবলৈ দেই সেইকাৰণে সদায় হাত ধুই খাবা দেই আৰু আমাৰ এতিয়া বনাই ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল ল'ৰা ছোৱালীকেইটাই ধুনীয়াকৈ হাত ধুই ল'লে সেইকাৰণে আমাৰ এনেকুৱা সুন্দৰকৈ বনাই দিব লাগিব তেতিয়া ধুনীয়াকৈ খাব বাবু এইটো ধুনীয়াকৈ তোমাক দিলোঁ তুমি লোৱা এয়া বস্তু তোমালোকে ঘৰতো খাবা ধুবা মা তুমি লোৱা এইকণ তুমি লোৱা ৰ'বা দেই চপাই দিওঁ লওক আপুনি অকণ লওক বাইদেউ ধুনীয়াকৈ এনেকৈ সানি লোৱা এনেকৈ আপোনালোকৰ ধুনীয়াকৈ বনাই ল'লোঁ আজি সোমবাৰৰ এই পবিত্ৰ বলবমৰ প্ৰথম দিনটোত সকলোৱে ল'ৰা ছোৱালীকেইটা মিলি আমি আকৌ সোমবাৰে খাই থাকিম দেই সেইকাৰণে ধুনীয়াকৈ খোৱা আৰু তোমালোকে চিপছ আৰু যে চাওঁ ফাষ্টফুডৰ বেছি আসক্ত নহ'বা ধুনীয়া সুন্দৰ এটা টেষ্ট হৈছে ধুনীয়া লাগিছে কেনেকুৱা হৈছে ধুনীয়া হৈছে ন ভাল হৈছেনে মা ধুনীয়াকৈ খাবা তাকে আজি সোমবাৰৰ এই পবিত্ৰ দিনটোত ল'ৰা ছোৱালীকেইটাৰ লগত মিলি কোমল চাউল দৈ আৰু ক্ৰীম চিম দি অকণমান এনেকৈ খালোঁ আপোনালোকেও এনেকৈ জলপানৰ প্ৰতি ল'ৰা ছোৱালীক আসক্ত কৰিব মেগীটো নোখোৱাব মেগীটো খোৱালে ল'ৰা ছোৱালী কেতিয়াও জোৰ নহয় সেইকাৰণে আপোনালোকে এনেকুৱা শক্তিশালী এবিধ জলপান বনাই খুৱাব
নিশ্চয় ল'ৰা ছোৱালীৰো ভাল হ'ব। শুভ সোমবাৰ, সকলোৰে মংগল হওক। চাই যাব, ধন্যবাদ।